এয়া জগন্নাথজী চাই অহাৰ পিছত সেৱা কৰি অহাৰ পিছত তেওঁ খোৱাৰ পিছত সাক্ষী গোপালত আহি আমি সেৱা কৰি যাব লাগে। সাক্ষী গোপালৰ কাহিনী মই ক'ম আপোনালোকক। সাক্ষী গোপাল হৈছে কৃষ্ণই বৃন্দাবনৰ পৰা এজন ভকতৰ কাৰণে সাক্ষী দিবৰ বাবে সাক্ষী গোপাল এই স্থান ভুৱনেশ্বৰৰ এই স্থানত আহি পাইছিল। তেওঁ বৃন্দাবনৰ পৰা ভকতৰ পিছে পিছে আহি পাইছিল আৰু সেই ভকতজনক এজন বুদ্ধ মানুহ পুৰী জগন্নাথৰ ওচৰৰ পৰা বৃন্দাবন পৰিক্ৰমাৰ কাৰণে গৈছিল আৰু যেতিয়া বৃন্দাবন পৰিক্ৰমাৰ কাৰণে গৈছিল তেতিয়া তেওঁ সৰু সেই ল'ৰাজনে মানে ডেকা ল'ৰাজনে তেওঁক বহুত সহায় কৰিছিল আৰু তেওঁক সহায় কৰাত সন্তুষ্ট হৈ তেওঁ কৈছিল যে মোৰ ছোৱালীজনী আহি তোমাক মই বিয়া দিম। আৰু যেতিয়া তোমাক বিয়া দিম বুলি কৈ গুচি আহিলে, যেতিয়া ঘৰ পালে তেওঁতো জমিদাৰৰ দৰে ধনী মানুহ আছিল। আহি ক'লে মই ক'ত কৈছিলোঁ তোক, যেতিয়া তেওঁ মনত কৰাই দিলে তেতিয়া তেওঁ ক'লে আপুনি গোপালৰ এটা মন্দিৰৰ ওচৰত কৈছিল, মই গোপালজীক লৈ আহোঁ আপোনাৰ কাৰণে, আপুনি তেওঁ সাক্ষী দিব। সেই ভগৱানে সাক্ষী আছিল আপুনি কোৱা কথাখিনিৰ। তেতিয়া কি কৰিলে জানে, ভগৱানে ক'লে ভগৱানক আনিব গ'ল। তেওঁ যেতিয়া আনিবলৈ গ'ল তেতিয়া সেই মন্দিৰটোৰ পৰা বৃন্দাবনৰ পৰা তেতিয়া সেই ল'ৰাজনে ক'লে ভগৱান তুমি মোৰ ব'লা মোৰ লগত আৰু গৈ সাক্ষী দিবা। সেই মানুহজনে কৈছিল নে নাই এনেকৈ যে তোমাৰ ছোৱালীক মই গৈ বিয়া দিম। তেতিয়া আহি ভগৱানে ক'লে ঠিক আছে মই তোমাৰ পিছে পিছে যাম, কিন্তু তুমি পিছলৈ ঘূৰি নাচাবা। মোৰ ভৰিৰ নুপুৰৰ শব্দ যেতিয়ালৈ পাই থাকিবা তেতিয়ালৈ তুমি গৈ থাকিবা আগে আগে। তো তেনেকৈ ভগৱান জগন্নাথ ভগৱান কৃষ্ণ বৃন্দাবনৰ পৰা আহি আছিলে। আহি তেওঁ পিছফালে নুপুৰৰ শব্দ মাজতে নোপোৱা যেন পাই সেই ল'ৰাজনে ঘূৰি চালে। ঘূৰি চাওঁতে ঠিক এইখিনিতে আমি ভুৱনেশ্বৰৰ পৰা আহি থাকোঁতে সোঁফালে সোমাই আহিব লাগে 15 কিলোমিটাৰ পিছত। আহি সোমাই সাক্ষী গোপাল এই মন্দিৰ পাওঁ। এইখিনি ঠাইতে তেওঁ থাকি গ'ল। ক'লে ইয়াৰ পৰা আৰু মই নাযাওঁ, তুমি কিয় ঘূৰি চালা? আৰু ইয়ালৈয়ে তেতিয়া তেওঁৰ সেই বুঢ়া বয়সস্থ মানুহজনক গৈ মাতি লৈ আহিলে, ক'লে আহা ভগৱান আহিছে বৃন্দাবনৰ পৰা, সেই গোপালজী তেওঁ সাক্ষী দিব তুমি যে বিয়া দিম বুলি কৈছিলা তোমাৰ ছোৱালী। সকলো গাঁৱৰ মানুহ আহি ইয়াত থিয় আহিল আৰু গোপালজীয়ে ভগৱান কৃষ্ণ ইয়াতে সাক্ষী দিলে। আৰু সেই তেতিয়াৰ পৰাই সাক্ষী গোপাল এই স্থানত ভগৱানৰ চৰণ চিহ্ন, চৰণ আমি চাই সেৱা কৰোঁ। বলো সাক্ষী গোপাল কি জয়, বৃন্দাবন বিহাৰী লাল কি জয়।